তদকাৰে প্ৰথম ৰাণাৰ আপৰ খিতাপ লাভ কৰিছে। এয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হাতৰ পৰা গ্ৰহণ কৰিছে এই গৌৰৱোজ্জ্বল মুহূৰ্তৰ এই বিশেষ সন্মান। শ্বৰ্টপুট আৰু ডিস্কাছ পাৰ্টিচিপেট কৰিছিলোঁ, বহুত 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 ভাল। অসমৰ ফাৰ্ষ্ট টাইম পেৰা স্পৰ্টছ মিট হৈছে নৰ্থ ইষ্ট, বহুত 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 ভাল লাগিছে। আমাৰ চি এম ছাৰ আহিছে, লগ পালে বহুত ভাল লাগিছে। ইয়াত খোৱা বোৱা চব সকলো সুবিধা কৰি দিছিলে, আমাক লৈ যোৱাৰ কাৰণে বাছ ভেহিকলছবিলাক সব সুবিধা, হোটেল তাত লৈ যোৱা ভলেণ্টিয়াৰবিলাকো আছিলে, আমাক বহুত সুবিধা দিছে, খোৱা বোৱা বহুত ভালকৈ দিছে। সিফ ভারত দেশ পুরে বিশ্ব আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।